Hello everyone, welcome to my YouTube channel Assam Hub. More YouTube channel Assam Hub lo apnaloke sokoloke swagotom janaisu. Apnaloke kali bahut YouTube channel or joriyote ba hangbar madhyamor joriyote gom pala je Dr. Himanta Biswa Sarma dangoriye jitu hehoti habe jitu kotha koise Apdcl somporkot je result homu oti sigre mukoli kori dia hobo ten janaise. Gotike sokoloi akhabadi je tenlokor result homu oti joldi mane sabo paribo. মই ভাবো এই আগষ্ট মাহৰ ভিতৰত কিন্তু বহুতে হয়তো ইমান দিন হৈ গৈছে যে নিজৰ এডমিট সমূহ ক'ত আছে পাহৰি গৈছে বা হেৰুৱাই পেলাইছে গতিকে কেনেদৰে ডাউনলোড কৰিব মই আজি এইটো ভিডিঅ'ৰ জৰিয়তে জনাম ভাবিছোঁ তো আপোনালোকে নিজৰ মোবাইল ফোনত গুগল বা ক্ৰোম ব্ৰাউজাৰ যোনটো ক্ৰোম ইউচি ব্ৰাউজাৰবোৰ সকলোৰে আছে বা মই ক্ৰোম ব্ৰাউজাৰৰ জৰিয়তে দেখাইছোঁ কেনেদৰে এডমিটটো ডাউনলোড কৰিব আপোনালোকে চাই থাকিব ফার্স্ট ক্রোম ব্রাউজারটো ওপেন কৰিব ওপেন কৰি ইয়াত আপোনালোকে সার্চ অপচনত জাস্ট apdcl.org টো লিখিব মই অটোমেটিক আহিছে এটো তো আপোনালোকে apdcl ৰ যোনটো ওয়েবসাইট তাত সোমাই যাব তাৰপিছত আপোনালোকে ইয়াত গৈ এপিডিচিলৰ ইয়াত গৈ আপোনালোকে কেৰিয়াৰ অপশ্যনটোত যাব লাগিব গতিকে কেৰিয়াৰ অপশ্যনৰ কাৰণে চাইডত থকা এইটো প্ৰেছ কৰিব কেৰিয়াৰত গৈ আপোনালোকে চাব কেৰিয়াৰ এট এপিডিচিল এইটো আছে ইয়াত গৈ আপোনালোকে ৰিক্ৰুটমেণ্ট ফৰ দ্য পোষ্ট অফ ক্লাছ 3 and 4 এমপ্লয়িজ ইয়াত গৈ আপোনালোকে চাব ইয়াত আপোনালোকৰ এডমিট কাৰ্ড ডাউনলোড সম্পৰ্কৰ লিংক আছে এইটো notice server to download admit card for the post of office company assistant phrase dated 7/03/2019 apnaloke server 2 to ek din kaam kora nai gote server 1 at jabo download admit card for the post of office company field assistant phrase and experience and sahayak sokolor babe download kor paibo to yat apnara click koribo click korile eta notun website lo jae to link to to yat apnaloke dekhise e admit card অফিচ কাম ফিল্ড এচিষ্টেণ্ট এক্সপিৰিয়েঞ্চৰ বাবে হ'লে ইয়াত ক্লিক কৰিব সহায়ক এক্সপিৰিয়েঞ্চৰ বাবে 2 নম্বৰ লিংকটো ক্লিক কৰিব অফিচ কাম ফিল্ড এচিষ্টেণ্ট ফ্ৰেছৰ কাৰণে 3 নম্বৰ লিংকটো ক্লিক কৰিব এতিয়া এইটো দেখিব পাইছে যে ই এডমিট কাৰ্ড ফৰ দ্য পোষ্ট অফ অফিচ কাম ফিল্ড এচিষ্টেণ্ট ফ্ৰেছ এতিয়া ইয়াতো এটা প্ৰব্লেম আছে আপোনালোকে হয়তো নিজৰ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ আইডি যোনটো পাহৰি গৈছে ডেট অফ বাৰ্থটো সকলোৱে মনত থাকিব কাৰণ নিজৰ কিন্তু ৰেজিষ্ট্ৰেশ্যন আইডিটো হয়তো পাহৰিছে তেনেকুৱাত কি কৰিব আপোনালোকে ইয়াত লিখা আছে এইটো দেখিছেনে অৰ ইফ ইউ হেভ ফৰগট ইয়াৰ ৰেজিষ্ট্ৰেশ্যন আইডি প্লিজ এণ্টাৰ ইয়াৰ ফুল নেম টু ন' দ্য ৰেজিষ্ট্ৰেশ্যন আইডি ধৰক মই এটা উদাহৰণ হিচাপে দেখাইছোঁ ফুটবল বৰা সাবমিট তো নিজৰ নামটো আপোনালোকে তেনেকৈ টাইপ কৰিব তো ইয়াত দেখিছে ছিৰিয়েল নাম্বাৰ 1 উৎপল বৰা নামত বহুত অসমত কেণ্ডিডেট আছে সেইবাবে বহুতকেইজন ওলাইছে তো আপোনালোকে নিজৰ ডেট অফ বাৰ্থ ফাদাৰ্ছ নেম চালে গম পাব আপুনি কোনটো নিজৰ নামটো কোনটো হয় আপোনাৰ এক্সাম ডেট থাকিব এক্সাম টাইম থাকিব ৰিপৰ্টিং টাইম তো নিজৰ দেউতাৰ নাম ডেট অফ বাৰ্থটো চাই গম পাব যে আপোনাৰ নাম কোনটো হয় ইয়াৰ তো আপোনালোকে ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো কপি কৰি আপোনালোকে ইয়াত প্ৰেছ কৰি দিব পাৰিব তেনেদৰে ডেট অফ বাৰ্থটো কপি কৰি ইয়াত প্ৰেছ কৰিব পাৰিব আপোনালোকে ক্লিক টু ডাউনলোড ই কাৰ্ড এইটো অপশ্যন দবাই দিব এইটোৰ জৰিয়তে আপোনালোকে লগৰ বা কাৰোবাৰ যিকোনো মানুহৰে ইয়াত আপোনালোকে এডমিট কাৰ্ড উলিয়াব পাৰিব আৰু তেওঁলোকৰ ৰিজাল্টসমূহ চাব পাৰিব এজন এনেকৈ মই দেখাইছোঁ কোন হয় ময়ো নাজানো গতিকে তেনেদৰে আপোনালোকে এডমিটসমূহ ডাউনলোড কৰিব পাৰিব যদি মই ভাবে যে মোৰ এই ভিডিঅ'টো চাই আপোনালোক কিছুভাৱে উপকৃত হ'ল মোৰ ভিডিঅ'টো লাইক কৰি দিব শ্বেয়াৰ কৰি দিব সকলো লগৰখিনিক শ্বেয়াৰ কৰি দিব যাতে তেওঁলোকে এডমিটসমূহ ডাউনলোড কৰিব পাৰে আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব ধন্যবাদ